অসম সরকারে এবাৰ এখন আধ্যাত্মিক আশ্রমৰ হৈতে ৰাজ্যৰ 5 শতাধিক যুৱক যুৱতীৰ ইউপিএসসি প্ৰশিক্ষণ দিবলৈ বুজাবুজিৰ চুক্তি কৰিছে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ উদ্যোগত হোৱা এই বুজাবুজি চুক্তিক এই আধ্যাত্মিক শিক্ষা দিয়া আশ্রমখনে সিকিমত কৰিছিল চুক্তি এখন বুজাবুজিৰ চুক্তি এখন আধ্যাত্মিক শিক্ষা দিয়াৰ আশ্রমৰে অসম সরকারৰ চুক্তি এয়া বিগত 27 ছেপ্টেম্বৰৰ দৃশ্য নতুন দিল্লীৰ অসম ভৱনত এনেদৰে কৰা হৈছিল এই বুজাবুজিৰ চুক্তি চুক্তি হয় পৱন চিন্তন ধৰ্ম আশ্ৰমৰ হৈতে চুক্তি হয় অসম চৰকাৰৰ হৈতে চুক্তি পৰ্বত উপস্থিত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য পিছে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যৰ উদ্যোগত বুজাবুজিৰ চুক্তি হোৱা পৱন চিন্তন ধৰ্ম আশ্ৰম হৈছে এখন আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰম এই পৱন চিন্তন ধৰ্ম আশ্ৰমেই এতিয়া বুজাবুজিৰ চুক্তি মৰ্মে অসমত দিব ইউপিএসসিৰ কোচিং আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমখনে দিব ইউপিএসসিৰ প্ৰশিক্ষণ প্ৰশিক্ষণ দিব অসমৰ 5 শতাধিক যুৱক যুৱতীক উত্তৰ প্ৰদেশৰ এই আধ্যাত্মিক শিক্ষা দিয়া তথা গোশালা চলোৱা পৱন চিন্তন ধৰ্ম আশ্ৰমৰ সৈতে ছিকিমেও 2024ৰ 10 জুলাইত কৰিছিল একেই বিষয়ত এক বুজাবুজিৰ চুক্তি ছিকিমে এই আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমখনৰ সৈতে চুক্তি কৰাৰ সময়ত ছিকিমৰ ৰাজ্যপাল আছিল অসমৰ বৰ্তমানৰ ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্য ছিকিমৰ পিছত এতিয়া সেই একেখন আশ্ৰমৰ সৈতেই অসমত কৰা হৈছে ইউপিএসসিৰ কোচিঙৰ বাবে বুজাবুজিৰ চুক্তি কিন্তু এই পৱন চিন্তন ধৰ্ম আশ্ৰমৰ নাই ইউপিএসসিৰ ক্ষেত্ৰত কোনো বিশেষ কৃতিত্ব সৰ্বভাৰতীয় পৰীক্ষাত পৱন চিন্তন ধৰ্ম আশ্ৰমৰ শিক্ষাৰ্থীয়ে পোৱা নাই সাফল্য এনে এখন আধ্যাত্মিক শিক্ষা দিয়া আশ্ৰমৰ সৈতে অসম চৰকাৰে বুজাবুজিৰ চুক্তি কিহৰ ভিত্তিত কৰিলে সেয়া এক হাতৰ হিচাপে সম্প্ৰতি বিবেচিত হৈছে ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দুৰ্গা পূজালৈ মাজত মাথো তিনিটা দিন পূজা মণ্ডপসমূহৰ নিৰ্মাণ প্ৰায় এতিয়া শেষ পৰ্যায়ত দিনে নিশাই মণ্ডপ সজোৱাত ব্যস্ত হৈছে শ্ৰমিকসকল বুধবাৰে দুৰ্গা পূজাৰ ষষ্ঠীত আৰম্ভ হোৱা পূজাৰ অন্ত পৰিব দশমীত বৰষুণৰ বাবে মণ্ডপ নিৰ্মাণত কিছু সমস্যাৰ সৃষ্টি হোৱা দেখা গৈছে তাৰ মাজতো শ্ৰমিকসকলে সময়মতে মণ্ডপসমূহ নিৰ্মাণৰ পূৰ্ণ প্ৰচেষ্টা চলোৱা দেখা গৈছে আনহাতে চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো দেখা গৈছে পূজাৰ উখল মাখল পৰিৱেশ বুধবাৰৰ পৰা ষষ্ঠী গতিকে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পন্ন হৈছে দেখা পোৱা গৈছে মাজতে বৰষুণৰ বাবে লেহেমীয়া হৈছিল যদিও এতিয়া আজি বৰষুণ নাই গতিকে সকলোৰে মাখত এতিয়া সকলোৰে মনত আজি পুনৰ পূজাৰ কাৰণে বজাৰ বা উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে সকলোতে এতিয়া প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে ষষ্ঠীত আৰম্ভ হোৱা পূজাৰ অন্ত পৰিব দশমীত বৰষুণৰ বাবে মণ্ডপসমূহ নিৰ্মাণত কিছু সমস্যাৰ সৃষ্টি হোৱা দেখা গৈছে যদিও তাৰ মাজতে শ্ৰমিকসকলে সময়মতে মণ্ডপসমূহ নিৰ্মাণৰ পূৰ্ণ প্ৰচেষ্টা চলাই থকা দেখিবলৈ পোৱা গৈছে ইফালে পশ্চিমবংগতো উখল মাখল পৰিৱেশ চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো দেখা পাইছে পূজাৰ উখল মাখল পৰিৱেশ আমি কলকাতাৰ পূজা দেখাব বিচাৰিছোঁ নিউজ 18 দৰ্শকসকলক আমাৰ লগত আছে কলকাতাৰ সাংবাদিক ৰঞ্জিত ৰঞ্জিত আপকে জৰিয়া হাম কলকাতা কা জো পূজা হে ৱো দেখনা চাহেংগে কলকাতা কি পূজা স্পেচিয়েল হোতে হে বোলতে হে পূজা কা জো সারাউন্ডিংস হোতা হে ৱো স্পেচিয়েল হোতা হে বহুত হি সুন্দর সে সাজায়া জাতা হে পেন্ডেল সে লেকে সব কুছ বহুত হি খুব বহুত বহুত দিনো সে ইয়ে তৈয়ারি হোতা হে দুর্গা পূজা কে লিয়ে আভি কিয়া হে হাল देखिए आप तिथिया है आज अभी शाम के 6:30 नहीं हुआ अभी आपको एक पिक्चर दिखाना चाहेंगे कि देखिए लाखों लोग हैं अभी पूजा का जो मेन स्ट्रीम है अभी शुरुआत नहीं हुआ लेकिन लाखों लोग अभी से ये मंडप देखने के लिए भीड़ जमा हुई है कहीं पैंडल में अभी मैं कल्याणी में हूँ ये लुमिनस क्लब जिसका जो 32 ईयर्स है इसके 5 महीने से ये पैंडल बना हुआ है ये मंडप बना हुआ है थाईलैंड की अरुण मंदिर टेम्पल है उसकी जो ये है ये अरुण टेम्पल बना हुआ है अभी देखिए
ये जो पेंडल दिख रहा है आप लाखों लोग देखने के लिए अभी तिथिया है। अभी शाम को 6:30 हुआ है, अभी रात बहुत बाकी है और मेन स्कीम जो है अभी चतुर्थी है, पंचमी, सप्तमी है, लाखों लोग भीड़ जमाएंगे। ये जो फेस्टिव है, ये फेस्टिव के लिए लाखों लोग वेट करती है सालों के लिए। और आज जो आप पिक्चर देख रही है, ये बंगाल की कई जिला में जहाँ जाएंगे आप वही एक ही पिक्चर मिल जाएगा। मैं जहाँ पर खड़ी हूँ इसका जो लगभग अभी तक लाखों लोग दर्शन कर चुकी है, अभी रात बढ़ेंगी तो ज्यादा लोग और भी आएंगे और अगला दिन जो है उसके दिन में देखा जाएगा कि ये जो भीड़ है ये भीड़ भी बढ़ जाएगा। तो आपको दिख रहा है, और भी एक बात बताना चाहूंगी जी, ये जो पेंडल दिख रहा है ये पेंडल बनाने के लिए कई जो आर्टिस्ट है इसने 5 महीने तक ये काम किया है, तब ये पेंडल खड़ा किया है। ये थाईलैंड का अरुण टेम्पल है, इसके आदल में ये मंडल बना गया है। अभी जो आप दिख रहा है ये मंदिर कई शिल्पी ने ये बनाया और ये देखने के लिए लाखों लोग, ये बंगाल से ये नहीं पूरे देश से लोग आती है बंगाल की। ये जो फेस्टिवल है ये दुर्गा पूजा है और ये अभी तक तृतीया, आज तृतीया है। अभी पहले ही आपको बोल चुके हूँ मेन स्ट्रीम अभी बाकी है, इससे पहले लाखों लोग भीड़ जमा चुकी है मंडप मंडप। हाँ रंजीत, सचमुच बहुत ही सुंदर है जो आपने दिखाया है, कल्याणी का जो मंडप आपने दिखाया है सच में बहुत सुंदर है और आज से ही लोगों का आना जाना शुरू हो गया है। बहुत बहुत धन्यवाद आपका। দুর্গা পূজা উপলক্ষে নিউজ 18 এস এম এস প্রতিযোগিতা কালি প্রাইম টাইমত সোধা প্রশ্নটোর বহু শুদ্ধ উত্তর আহিছে আমালৈ। প্রেরণ করা উত্তরসমূহৰ সৰভাগে হৈছে শুদ্ধ আৰু সেই শুদ্ধ উত্তরসমূহৰ পৰা লটাৰী যোগে বাছি উলিওৱা হৈছে তিনিগৰাকী ভাগ্যবান প্রতিযোগিতাৰ। নমস্কাৰ, স্বাগতম জনাইছো আমাৰ লটাৰীৰ মাজলৈ। নিউজ 18 আয়োজন কৰিছে এক বিশেষ এস এম এস কনটেষ্ট আৰু এই এস এম এস কনটেষ্টৰ জৰিয়তে আপুনি লাভ কৰিব আকৰ্ষণীয় উপহাৰ। সন্মুখত পূজা, গতিকে পূজাৰ বাবে আপুনি লাভ কৰিব আকৰ্ষণীয় উপহাৰ। নিউজ 18 চাই থাকক আৰু লাভ কৰি থাকক আকৰ্ষণীয় উপহাৰ। দুৰ্গা পূজা উপলক্ষে আয়োজন কৰা এই এস এম এস কনটেষ্ট আমাৰ চলি আছে আৰু চলি থাকিব দশমীলৈকে। গতিকে আমাৰ সৈতে আপোনালোকে সহযোগিতা ৰাখক আৰু এনেদৰে আপোনালোকে এছ এম এছ পঠিয়াই থাকক আৰু লাভ কৰি থাকক আকৰ্ষণীয় উপহাৰ। আজিও আমি লটাৰীৰ বাবে আগবাঢ়িছোঁ। আজি আমাৰ লগত আছে জনপ্ৰিয় কণ্ঠশিল্পী আইলিতা কাশ্যপ আৰু এগৰাকী জনপ্ৰিয় ডিজাইনাৰ, জুৱেলাৰী ডিজাইনাৰ ৱাহিদা ৰেহমান। দুয়োগৰাকীকে স্বাগতম জনাইছোঁ আপোনালোকক। আৰু আজি আমি লটাৰী যোগে যি এছ এম এছ কনটেষ্টৰ ফলাফল আগবঢ়াম আপোনালোকৰ ভাগ্য আজি নিৰ্ণয় কৰিব এই দুগৰাকী বিশেষ অতিথিয়ে। গতিকে আমি আমাৰ লটাৰীৰ মাজলৈ আগবাঢ়ো, কিন্তু তাৰ আগতে জানিব বিচাৰিছোঁ আইলিতা কেনেকুৱা পূজা প্ৰিপাৰেশ্যন? খুব ভাল, এইখিনিতে সকলোকে মোৰ তৰফৰ পৰা দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু সদায় দৰে যিহেতু আৰ্টিষ্টসকল ব্যস্তই থকা যায়, গতিকে তেনেকৈ প্ৰিপাৰেশ্যন চলি আছে, অনুষ্ঠান আছে, পূজাৰ মাজতো অনুষ্ঠান চলি থাকিব। ৱাহিদাপাৰ ওচৰলৈ আহিছোঁ। ৱাহিদাপাটো এগৰাকী ডিজাইনাৰ হয়, গতিকে ব্যস্ততা সমানেই থাকে, কেনেকুৱা পূজা ইয়াতে থাকিবা? পূজা ইয়াতে আছোঁ আৰু পূজাৰ সকলোকে পূজাৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা। আৰু বহুত পূজা বুলিও বহুত নতুন নতুন ডিজাইন কৰিছোঁ আৰু কাম লৈ ব্যস্ত, কাম লৈ ব্যস্ত হৈ থাকিব লগা হয়। পূজা বুলি আচলতে বেছিহে কাম হয় নহয় জানো? আৰু নিউজ 18 আয়োজন কৰিছে এছ এম এছ কনটেষ্টৰ বিষয়ে ইতিমধ্যে গম পাইছে, আৰু লালিতাই গম পাইছে, এছ এম এছ পঠিয়াইছানে? পঠাব লাগিব, এতিয়া পঠাব লাগিব, কি জানিবা কিবা গিফ্ট পায় যোৱা নহয় জানো। আৰু গিফ্ট পালে ভাল লাগে মনটো, আৰু সেইকাৰণে কৰিছে এনেধৰণৰ প্ৰয়াস যে সকলোৱে যাতে এছ এম এছ এটা দিব লাগে, তেনেই সহজ প্ৰশ্ন এটা দিয়া হয় আৰু তাৰ উত্তৰ দিব লাগে, আৰু যদি উত্তৰটো শুদ্ধ হয় আৰু যদি লাকি হয় তেনেহ'লে হয়তো উইনাৰ হৈ যাব পাৰে। ঠিক আছে, আমি দেৰি নকৰোঁ, বেছি কথা নাপাতোঁ, আমি ষ্টাৰ্ট কৰোঁ লটাৰী। গতিকে ৱাহিদাবা আমি চাওঁ, অকণমান ভালকৈ চাফল কৰি ল'ব লাগিব যাতে কাৰো কমপ্লেইন নাথাকে। খুব ভালকেই কৰিলোঁ, এইটো আমি থাৰ্ড তৃতীয়গৰাকী উইনাৰ আমি চাইছোঁ। খুলি পেলে নাম্বাৰটো কৈ দিলে ভাল হ'ব। 9176378715 এইটো হৈছে থাৰ্ড প্ৰাইজ।
নমস্কাৰ, স্বাগতম জনাইছোঁ আমাৰ লটাৰীৰ মাজলৈ। নিউজ এটিনে আয়োজন কৰিছে এক বিশেষ এছ এম এছ কণ্টেষ্ট, আৰু এই এছ এম এছ কণ্টেষ্টৰ জৰিয়তে আপুনি লাভ কৰিব আকৰ্ষণীয় উপহাৰ। সন্মুখত পূজা, গতিকে পূজাৰ বাবে আপুনি লাভ কৰিব আকৰ্ষণীয় উপহাৰ। নিউজ এটিন চাই থাকক আৰু লাভ কৰি থাকক আকৰ্ষণীয় উপহাৰ। দুৰ্গা পূজা উপলক্ষে আয়োজন কৰা এই এছ এম এছ কণ্টেষ্ট আমাৰ চলি আছে আৰু চলি থাকিব দশমীলৈকে। গতিকে আমাৰ সৈতে আপোনালোকে সহযোগিতা ৰাখক আৰু এনেদৰে আপোনালোকে এছ এম এছ পঠিয়াই থাকক আৰু লাভ কৰি থাকক আকৰ্ষণীয় উপহাৰ। আজিও আমি লটাৰীৰ বাবে আগবাঢ়িছোঁ। আজি আমাৰ লগত আছে জনপ্ৰিয় কণ্ঠশিল্পী আইলিতা কাশ্যপ আৰু এগৰাকী জনপ্ৰিয় ডিজাইনাৰ, জুৱেলাৰী ডিজাইনাৰ ৱাহিদা ৰেহমান। দুয়োগৰাকীকে স্বাগতম জনাইছোঁ আপোনালোকক। আৰু আজি আমি লটাৰী যোগে যি এছ এম এছ কণ্টেষ্টৰ ফলাফল আগবঢ়াম, আপোনালোকৰ ভাগ্য আজি নিৰ্ণয় কৰিব এই দুগৰাকী বিশেষ অতিথিয়ে। গতিকে আমি আমাৰ লটাৰীৰ মাজলৈ আগবাঢ়ো, কিন্তু তাৰ আগতে জানিব বিচাৰিছোঁ আইলিতা, কেনেকুৱা পূজাৰ প্ৰিপেৰেশ্যন? খুব ভাল। এইখিনিতে সকলোকে মোৰ তৰফৰ পৰা দুৰ্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু সদায় দৰে যিহেতু আৰ্টিষ্টসকল ব্যস্তই থকা যায়, গতিকে তেনেকৈ প্ৰিপেৰেশ্যন চলি আছে, অনুষ্ঠান আছে, পূজাৰ মাজতো অনুষ্ঠান চলি থাকিব। ৱাহিদাবাৰ ওচৰলৈ আহিছোঁ। ৱাহিদাবাটো এগৰাকী ডিজাইনাৰ হয়, গতিকে ব্যস্ততা সমানেই থাকে। কেনেকুৱা পূজা ইয়াতে থাকিবা? পূজা ইয়াতেই আছোঁ আৰু পূজাৰ সকলোকে পূজাৰ শুভেচ্ছা থাকিল মোৰ ফালৰ পৰা। আৰু বহুত পূজা বুলিও বহুত নতুন নতুন ডিজাইন কৰিছোঁ আৰু কাম লৈ ব্যস্ত, কাম লৈ ব্যস্ত হৈ থাকিব লগা হয়। পূজা বুলি আচলতে বেছিহে কাম হয় নহয় জানো? আৰু নিউজ এটিনে আয়োজন কৰিছে এছ এম এছ কণ্টেষ্টৰ বিষয়ে ইতিমধ্যে গম পাইছে, আৰু লালিতা গম পাইছে, এছ এম এছ পঠিয়াইছানে? পঠাব লাগিব, এতিয়া পঠাব লাগিব, কি জানিবা কিবা গিফ্ট পায়ে যোৱা নহয় জানো? আৰু গিফ্ট পালে ভাল লাগে মনটো, আৰু সেইকাৰণেই কৰিছে এনেধৰণৰ প্ৰয়াস যে সকলোৱে যাতে এছ এম এছ এটা দিব লাগে, তেনেই সহজ প্ৰশ্ন এটা দিয়া হয় আৰু তাৰ উত্তৰ দিব লাগে, আৰু যদি উত্তৰটো শুদ্ধ হয় আৰু যদি লাকি হয় তেনেহ'লে হয়তো উইনাৰ হৈ যাব পাৰে। ঠিক আছে, আমি দেৰি নকৰোঁ, বেছি কথা নাপাতোঁ, আমি ষ্টাৰ্ট কৰোঁ লটাৰী। গতিকে ৱাহিদাবা, আমি চাওঁ, অকণমান ভালকৈ চাফল কৰি ল'ব লাগিব যাতে কাৰো কমপ্লেইন নাথাকে। খুব ভালকেই কৰিলোঁ। এইটো আমি থাৰ্ড, তৃতীয়গৰাকী উইনাৰ আমি চাইছোঁ। খুলি পেলাই নাম্বাৰটো কৈ দিলে ভাল হ'ব। 9176378715 এইটো হৈছে থাৰ্ড প্ৰাইজ। বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ আপোনালৈ, এয়া হৈছে থাৰ্ড প্ৰাইজ। এতিয়া আমি চাওঁ ছেকেণ্ডগৰাকী বিজেতা কোন হয়, দ্বিতীয় পুৰস্কাৰ কোনে পায়। আইলিতা, দ্বিতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছে 9197070917। এই নাম্বাৰৰ গৰাকীয়ে দ্বিতীয় পুৰস্কাৰ পাবলৈ সক্ষম হৈছে। আপোনালৈ বহুত বহুত অভিনন্দন জ্ঞাপন কৰিছোঁ। এইবাৰ আমি চাওঁ প্ৰথমগৰাকী উইনাৰ কোন হয়, গতিকে ফাৰ্ষ্ট প্ৰাইজ পাবলৈ কোনে সক্ষম হৈছে আমি এবাৰ চাওঁ। 6026984633, আকৌ এবাৰ কৈ দিছোঁ, প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছে 6026984633 নম্বৰৰ গৰাকীয়ে। এয়া হৈছে ফাৰ্ষ্ট প্ৰাইজ। সকলোকে আমি অভিনন্দন জ্ঞাপন কৰিছোঁ নিউজ এইটিনৰ তৰফৰ পৰা। এছ এম এছ কণ্টেষ্ট অনুযায়ী প্ৰতিদিনে নিউজ এইটিনৰ প্ৰাইম টাইম বাতৰিত এটা প্ৰশ্ন সোধা হয় আৰু সেই প্ৰশ্নৰ উত্তৰ আপোনালোকে পঠিয়াব লাগে এছ এম এছ যোগে, আৰু যিসকলে শুদ্ধ উত্তৰ পঠিয়াই তেওঁলোকৰ মাজৰ পৰা এই লটাৰী কৰা হয় আৰু তাৰপিছতে আমি বিচাৰি উলিয়াওঁ তিনিগৰাকী লাকি উইনাৰ। গতিকে এয়া আছিল আজিৰ তিনিগৰাকী উইনাৰ। সকলোকে পুনৰ এবাৰ অভিনন্দন জ্ঞাপন কৰিছোঁ, কংগ্ৰেচুলেশ্যনছ সকলোকে। আৰু এনেদৰে আমাৰ লগত সহযোগিতা আগবঢ়াই থাকিব, নিউজ এইটিন চাই থাকিব আৰু এছ এম এছ কৰি পঠিয়াই থাকক যাতে আপুনি লাকি উইনাৰ হয়, তাৰ বাবেই আশা কৰিলোঁ। নিউজ এইটিনৰ এছ এম এছ প্ৰতিযোগিতা আজিৰ তৃতীয় পুৰস্কাৰ লাভ কৰিছে গহপুৰৰ সোণমণি বৰাই, আৰু আজিৰ দ্বিতীয় পুৰস্কাৰ লাভ কৰিছে ৰঙিয়া ষ্টেচনৰ দীপান্বিতা লহকৰে, আৰু আজি প্ৰথম পুৰস্কাৰ পাবলৈ সক্ষম হৈছে ডিব্ৰুগড়ৰ লেপেট কটা বৰবৰুৱাৰ জয়ন্তত আছে।
শারদীয় দুর্গোৎসবর আনন্দ উল্লাসর বতর নিউজ এইটিন এস এম এস প্রতিযোগিতার আজির প্রশ্নটো কি? আজির প্রশ্নটো হয়েছে রাবণ বধ করবলে রামে কোনটো ঋতুত দুর্গা পূজা করেছিল। হোয়াটসঅ্যাপ অথবা এস এম এস যোগে উত্তর পাঠক 6304922937 নম্বরটা পুনৰ কৈ দিছো 6304922937 নম্বর 6304922937 পুনৰ এবাৰ প্ৰশ্নটো কৈ দিছো। ৰাৱণ বধ কৰিবলৈ ৰামে কোনটো ঋতুত দুৰ্গা পূজা কৰিছিল এই প্ৰশ্ন উত্তৰ আপুনি পঠিয়াব লাগিব হোৱাটছআপ যোগে মেছেজ কৰি পঠাব পাৰে 6304922937 নম্বৰত। এই প্ৰশ্ন শুদ্ধ উত্তৰ দিয়া প্ৰতিযোগীৰ পৰা লটাৰী যোগে তিনিগৰাকী ভাগ্যৱানক বাছি উলিওৱা হ'ব। কাইলৈ প্ৰাইম টাইমত এই প্ৰশ্ন উত্তৰ আৰু তিনিগৰাকী ভাগ্যৱানৰ নাম ঘোষণা কৰা হ'ব। এডিআরের দ্বিতীয় বর্গর পরীক্ষার্থীর বাবে গুরুত্বপূর্ণ নির্দেশনা ও মেয়র শীটত ডাউনলোড সন্দর্ভত মুখ্যমন্ত্রীর নির্দেশনা প্রশ্নকাকত 4-5 বাবে নির্দেশনা দিছে মুখ্যমন্ত্রীয়ে। ও মেয়র শীট আনসার কিট উপলব্ধ হব ইন্টারনেটত এক যুগে মুখ্যমন্ত্রী সদরি করলে এই কথা 8-22 অক্টোবর ভিতর ডাউনলোড করব পারিব ও এম আর শীট 9 অক্টোবর পয়া 6 বজার উপলব্ধ হব আনসার কি প্রশ্নকাকত 4-5 আনসার কি উপলব্ধ হব 9-18 অক্টোবর থাকিব আনসার কির ওজর আপত্তির সময় এডিআরের তৃতীয় বর্গর পরীক্ষার্থীর বাবে গুরুত্বপূর্ণ নির্দেশনা ও এম আর শীটত ডাউনলোড সন্দর্ভত মুখ্যমন্ত্রীর নির্দেশনা প্রশ্নকাকত 4-5 বাবে নির্দেশনা মুখ্যমন্ত্রীর ও এম আর শীট আনসার কিট উপলব্ধ হব ইন্টারনেটত এক যোগে মুখ্যমন্ত্রী সদরি করেছে এই কথা 8-22 অক্টোবর ভিতর ডাউনলোড করব পারিব ও এম আর শীট 9 অক্টোবর পয়া 6 বজার উপলব্ধ হব আনসার কি প্রশ্নকাকত 4-5 আনসার কি উপলব্ধ হব 9-18 অক্টোবর থাকিব আনসার কির উজর আপত্তির সময় ভারত বাংলাদেশের প্রথম টি টুয়েন্টি ম্যাচ টি টুয়েন্টি ম্যাচের টসত জয়ী ভারত টসত জয়ী হয়ে বোলিংয়ের সিদ্ধান্ত লয় ভারতে ভারত বাংলাদেশের প্রথম টি টুয়েন্টি ম্যাচ টি টুয়েন্টি ম্যাচের টসত জয়ী হয়েছে ভারত টসত জয়ী হয়ে বোলিংয়ের সিদ্ধান্ত লৈছে ভারতে আর ইয়ার সময় হয়েছে এটি বাতরের বিদায় লওয়ার নমস্কার।